নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত আমি মেট্ৰিক পৰীক্ষাত আহিব লগা এবাৰ 2023 বৰ্ষত যি নতুন আৰ্হিত মেট্ৰিক পৰীক্ষাত যি প্ৰশ্ন কাকত আহিব তাৰ আৰ্হিত আমি আজি এখন মডেল পেপাৰ আলোচনা কৰিম। প্ৰথমতে আছে সেকশন 8 চুজ দ্য কাৰেক্ট এনসাৰ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন। ইয়াত A নম্বৰ দিছে we have at last achieved political emancipation। এই যেটো emancipation word হয় এই emancipation wordটো আমি অৰ্থটো লিয়াব লাগে আৰু ইয়াত তিনটা অপচন দিয়া আছে slavery, freedom, apartheid আৰু ইয়াৰ উত্তৰটো হৈছে freedom। B নম্বৰত আছে at least a shower। ইয়াত shower শব্দটোৰ অৰ্থ লিয়াব লাগে a short period of rain, heavy rain, continuous rain for some days আৰু ইয়াৰ শুদ্ধটোটো হৈছে a short period of rain। Next question আছে choose the correct phrase to complete the given sentences। ইয়াত তিনটা বাক্য দিয়া আছে I was born free, they can be taught to love but the triumph over it। ইয়াত প্ৰশ্ন আছে courage was not the absence of fear dash দিয়া আছে আৰু এই বাক্যটো কমপ্লিট কৰিবলৈ আমি ইয়াত বক্সত থকা যেটো বাক্য আছে তাৰ পৰা এটা বাছিব লাগিব শুদ্ধটো ইয়াৰ উত্তৰটো হৈছে but the triumph over it। D নম্বৰ দিয়া আছে Lenso compared the quantum of damage with। চাৰিটা অপচন দিয়া আছে attack by rats, attack by crows, plague of locusts, none of the above আৰু ইয়াৰ শুদ্ধটোটো হ'ব অপচন C plague of locust। Next question to আছে question number 2 was the rain really a blessing for Lenso। বৰষুণ জাক হসাকৈ লেন্সৰ কাৰণে এক আশীৰ্বাদ আছিল নেকি ইয়াৰ উত্তৰটো হৈছে no the rain proved to be a curse। নহয় বৰষুণ জাক অভিশাপ হিচাপে প্ৰমাণিত হ'ল। question number 3 আছে why did Lenso write a letter to God। লেন্সই কিয় ভগৱানলৈ এখন চিঠি লিখিছিল তো ইয়াৰ উত্তৰটো হৈছে when Lenso's crops were completely destroyed by the hailstorm he wrote a letter to God because the Almighty was the only hope in his despair। Lenso asked him to send 100 pesos to sow his field again and support his family। যেতিয়া শিল ধুমুহাই বা শিলাবৃষ্টিয়ে লেন্সৰ শস্য পথাৰ বা শস্য সম্পূৰ্ণৰূপে ধ্বংস কৰিছিল তেতিয়া তেওঁ ভগৱানলৈ সৰ্বশক্তিমান ভগৱানলৈ এখন চিঠি লিখিছিল কাৰণ তেওঁ সেই দুখৰ সময়ত সেই সৰ্বশক্তিমান ভগৱানে তেওঁৰ একমাত্ৰ আশা আছিল আৰু লেন্সই তেওঁক 100 পেছো বিচাৰিছিল যাতে তেওঁ পুনৰ শস্য পথাৰত শস্য হিচি তেওঁ নিজৰ পৰিয়ালটোক পোহপাল দিব পাৰে। নেক্সট আছে question number 4 why did the postmaster send a reply to Lenso's first letter addressed to God। পোষ্টমাষ্টাৰজনে লেন্সৰ প্ৰথম চিঠিখন ভগৱানলৈ লিখা প্ৰথম চিঠিখনৰ উত্তৰ কিয় দিছিল তো ইয়াৰ উত্তৰটো হৈছে The postmaster was a generous and amiable man. He was impressed by Lenso's firm faith in God. To sustain that faith, the postmaster sent a reply to Lenso। পোষ্টমাষ্টাৰজন এজন অতি সহজ সৰল আৰু এজন অমায়িক ব্যক্তি আছিল আৰু তেওঁ লেন্সৰ ভগৱানৰ ওপৰত থকা যি বিশ্বাস সেই বিশ্বাসত তেওঁ আকৰ্ষিত হ'ল আৰু ভগৱানৰ ওপৰত সেই বিশ্বাস বজাই ৰাখিবলৈ লেন্সৰ কাৰণে পোষ্টমাষ্টাৰে চিঠিৰ উত্তৰ দিছিল। question number 5 আছে নেলসন মেণ্ডেলা জইন্ড ডেছ। চাৰিটা অপচন দিয়া আছে অপচন A সাউথ আমেৰিকান নেশ্যনেল কংগ্ৰেছ, নৰ্থ আমেৰিকান নেশ্যনেল কংগ্ৰেছ, আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ আৰু জোহান্সবাৰ্গ নেশ্যনেল কংগ্ৰেছ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন C আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ। নেক্সট কুৱেশ্যনটো আছে ডিছক্ৰাইব দ্য টুইন অব্লিগেশ্যনছ এজ ষ্টেটেড বাই মেণ্ডেলা। মেণ্ডেলাই উত্থাপন কৰা মতে যি দুটা দায়িত্বৰ কথা কৈছে দ্বৈত দায়িত্ব সেই দায়িত্ব দুটাক আমি বৰ্ণনা কৰিব লাগে। ইয়াৰ উত্তৰ হৈছে in the chapter the author has talked about two obligations for every man। পাঠটোত পাঠকে
প্ৰত্যেক বা প্ৰতিজন মানুহৰ দুটা দায়িত্বৰ বিষয়ে কৈছিল। The first obligation is towards his family, parents, his wife and children. আৰু প্ৰথমটো দায়িত্ব হৈছে তেওঁৰ পৰিয়ালৰ প্ৰতি থকা মাক দেউতাক, পত্নী আৰু ল'ৰা ছোৱালীৰ প্ৰতি থকা দায়িত্বৰ কথা কৈছে। The second is towards his community and his country. Being a social person, one has to fulfill these obligations. আৰু দ্বিতীয় দায়িত্বটো হৈছে তেওঁ সমাজ আৰু দেশৰ প্ৰতি থকা বা দেশৰ মানুহৰ প্ৰতি থকা যি দায়িত্ব সেই দায়িত্বৰ কথা কৈছে। আৰু এজন ব্যক্তি সামাজিক হোৱাৰ লগতে তেওঁ এই যি দুটা দায়িত্ব বা এই দায়িত্বসমূহো তেওঁ পালন কৰিব লাগিব বুলি পাঠকে উল্লেখ কৰিছে। কুৱেশ্যন নম্বৰ 7 আছে, when was tea first drunk? Acquaint us with words like chai and chini. When the Europeans used tea and how? চাহ প্ৰথমে কেতিয়া খোৱা হৈছিল বা সেৱন কৰা হৈছিল আৰু চাই আৰু চিনিৰ শব্দকেইটা ক'ৰ পৰা আহিছে আৰু ইউৰোপ মহাদেশত চাহ কেতিয়া আৰু কেনেকৈ খোৱা হৈছিল। তো ইয়াৰ উত্তৰটো হৈছে tea was first drunk back 2700 BC. চাহ প্ৰথমতে 2700 বছৰ যীশুখ্ৰীষ্টৰ জন্মৰ আগতেই সেৱন কৰা হৈছিল। আৰু চাই আৰু চিনি শব্দকেইটা, দ্য ৱৰ্ডছ আছে চাই এণ্ড চিনি আৰ বিলিভ টু হেভ চাইনিজ অৰিজিন। আৰু চাই আৰু চিনি শব্দটো চীনা মূলীয় বুলি বিশ্বাস কৰা হয়। Tea was first introduced in the 16th century to the Europeans, but at that time it was not used as beverage rather than was used as medicine. 16 শতিকাতহে ইউৰোপীয়সকলৰ মাজত চাহ প্ৰচলন ঘটে আৰু সেই সময়ত চাহ কোনো পণ্য সামগ্ৰী হিচাপে ব্যৱহাৰ কৰা নাছিল, সেই সময়ত ঔষধ হিচাপেহে চাহ ব্যৱহাৰ কৰা হৈছিল। এবাৰ আহিছোঁ 8 নম্বৰ প্ৰশ্নলৈ। Why was Rajbir excited to see the tea gardens? ৰাজবীৰে চাহ বাগিচাবিলাক দেখি কিয় উত্তেজিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে Rajbir found the view outside the train splendid and eye-catching with so much of greenery. It was his first visit to Assam and he was fascinated by the sprawling tea gardens spreading like a green sea of neatly pruned bushes and found it more interesting to watch than reading his book on detectives. তো ৰাজবীৰে ট্ৰেইনৰ বাহিৰত যি দৃশ্য দেখা পাইছিল অতি গাম্ভীৰ্যপূৰ্ণ অতি চকুত লগা দৃশ্য দেখা পাইছিল যে সকলো ফালে কেৱল সেউজীয়া আৰু সেউজীয়া আছিল আৰু সেয়া অসমলৈ তাৰ প্ৰথম যাত্ৰা আছিল আৰু সেই প্ৰথম যাত্ৰাতেই সেই সেউজীয়া চাহ বাগিচাবিলাক বিস্তৃত হৈ থকা সাগৰ সদৃশ বিস্তৃত হৈ থকা এই সেউজীয়া বাগানবিলাক বা চাহ বাগানবিলাক দেখি তেওঁ আপ্লুত হৈছিল আৰু তেওঁ চোৰাংচোৱা কিতাপ পঢ়াতকৈ বাহিৰৰ সেই দৃশ্য চোৱাতহে বেছি মনোযোগ দিছিল। নেক্সট প্ৰশ্নটো আছে where is Coorg? 4টা অপশ্যন আছে কৰ্ণাটক, তামিলনাডু, কেৰালা, তেলেংগানা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কৰ্ণাটক। কুৱেশ্যন নম্বৰ 10 আছে নেম দ্য ক্ৰপছ গ্ৰ'ন ইন প্লেণ্টি ইন কুৰ্গ। কুৰ্গত প্ৰচুৰ পৰিমাণে উৎপাদন কৰা বা খেতি কৰা শস্যবিধ কি? ইয়াত দিছে টি, কফি, পেডি, মাইচ। তো ইয়াৰ ভিতৰত হৈছে অপশ্যন বি টু শুদ্ধ উত্তৰ কফি। 11 নম্বৰ প্ৰশ্নত আছে দ্য ছিজন অফ জয় ইন কুৰ্গ কমেন্সেছ ফ্ৰম। 4টা অপশ্যন দিয়া আছে ছেপ্টেম্বৰ টু ডিচেম্বৰ, ছেপ্টেম্বৰ টু জানুৱাৰী, মাৰ্চ টু ছেপ্টেম্বৰ, ছেপ্টেম্বৰ টু মাৰ্চ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ছেপ্টেম্বৰ টু মাৰ্চ। এবাৰ আহিছোঁ 12 নম্বৰ প্ৰশ্নলৈ ব্ৰিফলি ডিছকাছ দ্য কুৰ্গী পিপল এণ্ড দেয়াৰ ডিচেণ্ট। কুৰ্গী মানুহ আৰু তেওঁলোকৰ যি পূৰ্বপুৰুষ বা তেওঁলোকৰ বংশধৰক আমি চমুকৈ বৰ্ণনা কৰিব লাগে। দ্য কুৰ্গী পিপল আৰ ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট এণ্ড ব্ৰেভ। কুৰ্গী মানুহবিলাক অতি ভয়ংকৰভাৱে স্বাধীনচিতীয়া আৰু সাহসী। দে আৰ এ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন। আৰু তেওঁলোক যুদ্ধক্ষেত্ৰত নিপুণ এক গৌৰৱোজ্জ্বল জাতি। দে আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেঞ্চ। আৰু ভাৰতবৰ্ষত তেওঁলোকেই একমাত্ৰ মানুহ যাক বিনা অনুজ্ঞাপত্ৰে আগ্নেয় অস্ত্ৰ কঢ়িয়াবলৈ বা লৈ ফুৰিবলৈ দিয়া হয়। দ্য পিপল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ আৰবিক ডিচেণ্ট।
কুৰ্গৰ মানুহবিলাক সম্ভৱতঃ গ্ৰীক বা আৰব বংশধৰ এবাৰ আহিছোঁ কুৱেশ্যন নম্বৰ 13 লৈ হোৱাট ডিড বালি ডু ওৱান ফাইন স্প্ৰিং ডে এদিন সুন্দৰ শৰতৰ দিনত বালিয়ে কি কৰিলে ইয়াত চাৰিটা অপশ্যন আছে কট দ্য বাছ টু দ্য টাউন কট দ্য বাছ টু দ্য ভিলেজ কট দ্য কাৰ টু দ্য টাউন কট দ্য কাৰ টু দ্য ভিলেজ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কট দ্য বাছ টু দ্য টাউন নেক্সট কুৱেশ্যনটো আছে হোৱাট মেড বালি ছেড বালিক কিহে বা কি বস্তুৱে মনত দুখ দিছিল ইয়াত দিছে অপশ্যন এ দ্য ডেড কাউ অপশ্যন বি কাৰ এক্সিডেণ্ট অপশ্যন চি দ্য হেণ্ডিকেপ পেচেঞ্জাৰ অপশ্যন ডি অল অফ দ্য এবভ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দ্য ডেড কাউ সেই মৰা গৰুজনী এবাৰ আহিছোঁ কুৱেশ্যন নম্বৰ 15 লৈ গিভ এক্সাম্পলছ ফ্ৰম দ্য টেক্সট টু শ্ব' ডেট বালি ৱাজ এ মেটিকুলাছ প্লেনাৰ পাঠৰ সহায়ত উদাহৰণ দি দেখুৱাব লাগে যে বালি এক অতি সুন্দৰভাৱে পৰিকল্পনা কৰিব পৰা এগৰাকী ব্যক্তি The passage provides evidence that Bali was a keen observer as well as meticulous planner. এই প্যাসেজটোৱে আমাক উপস্থাপন কৰে বা প্যাসেজটোৱে আমাক প্ৰমাণ দিয়ে যে বালি এগৰাকী অতি সূক্ষ্ম পৰ্যবেক্ষক আৰু এগৰাকী সুন্দৰকৈ যিকোনো পৰিকল্পনা কৰিব পৰা ব্যক্তি Her desire to experience a bus ride was realized by systematic and organized planning. বালিৰ যি বাছ যাত্ৰাৰ অভিজ্ঞতা লোৱাৰ ইচ্ছা সেই ইচ্ছাটো এটা অতি সিস্টেমেটিকভাৱে এটা অতি নিয়মৰ মাজেদি আৰু এটা অতি সংগবদ্ধ প্লেনিং বা পৰিকল্পনাৰ জৰিয়তে তেওঁ উপলব্ধি কৰিছিল She had collected all the useful information by observing and planning and making discrete inquiries about the time of the bus, the duration of the journey as well as the fare. আৰু তেওঁ সকলোবিলাক দৰকাৰী তথ্য লক্ষ্য কৰি সংগ্ৰহ কৰিছিল আৰু অতি পৰিকল্পিতভাৱে তেওঁ অতি সূক্ষ্ম আৰু সজাগেৰে বা অতি সাৱধানেৰে দুই এটা প্ৰশ্ন কৰিছিল বাছৰ সময়ৰ বিষয়ে বাছৰ যি টাইমিং বা সেই বাছৰ যাত্ৰাত কিমান সময় লাগে লগতে সেই বাছৰ ভাড়া কিমান ইত্যাদিবিলাক তেওঁ তথ্য সংগ্ৰহ কৰি লৈছিল She was focused and saved every penny to finance her trip and finally accomplished it by efficient execution of her plans. আৰু তেওঁ অৰ্থাৎ বালি নিজৰ যি লক্ষ্য আছিল লক্ষ্যত তেওঁ পুৰা মন দিছিল আৰু প্ৰত্যেকটো পইচা তেওঁ সংগ্ৰহ কৰি বচাই বা সঞ্চয় কৰি নিজৰ যাত্ৰাৰ কাৰণে সেই টকা সঞ্চয় কৰি ৰাখিছিল আৰু অৱশেষত অতি সুন্দৰভাৱে তেওঁ সেই নিজৰ পৰিকল্পনা মতে বাছ যাত্ৰাটো সম্পূৰ্ণ কৰে এবাৰ আহিছোঁ সেকশন বি লৈ choose from the box given below the words that rhyme with the following ইয়াত rhyming word দিব লাগে ইয়াত চাৰিটা দিয়া আছে stars grass city on তো stars হলে cars হ'ব grass pass city pt on আৰু on হৈছে gone এবাৰ আহিছোঁ 17 নম্বৰ প্ৰশ্ন লৈ What does the poet want to convey through the poem A Tiger in the Zoo? কবিয়ে A Tiger in the Zoo নামৰ কবিতাটিৰ মাজেদি কি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে The poet Leslie Norris exhibits the miserable life led by the animals in captivity in the zoo. কবি লেজলি নৰিছে এইটো প্ৰকাশ কৰিছে বা উপস্থাপন কৰিছে যে যিবিলাক জীৱ-জন্তু চিৰিয়াখানাত বন্দী কৰি ৰখা হৈছে বা বন্দিত্ব জীৱন কটাইছে হিহঁতে অতি দুখজনক জীৱন কটাব লগা হয় He shows the two different lives that is in the zoo and the life in a natural habit তেওঁ দুটা জীৱন দেখুৱাইছে দুই ধৰণে দুটা জীৱন দেখুৱাইছে এটা হৈছে চিৰিয়াখানাৰ জীৱ-জন্তুৰ চিৰিয়াখানাৰ জীৱন আৰু আনটো হৈছে জীৱ-জন্তুবিলাকে যেটা নিজৰ প্ৰাকৃতিক বসবাসত বাস কৰে According to the poet, animals should not be caged or in captivity. কবিৰ মতে জীৱ-জন্তুবিলাক গঁৰালত আবদ্ধ কৰি ৰাখিব নালাগে বা হিহঁতক বন্দী কৰি ৰাখিব নালাগে They should be left free in the wild. হিহঁতক বনত মুকলিকৈ থাকিবলৈ দিব লাগে এবাৰ আহিছোঁ 18 নম্বৰ প্ৰশ্নলৈ What shows that the poet loves animals in the poem Animals? Animals নামৰ কবিতাটোত কিহে প্ৰমাণ কৰে বা দেখুৱাই যে কবিয়ে জীৱ-জন্তু
ভাল পায় ইয়াত চাৰিটা অপচন দিয়া আছে হি লুকস এট দ্য এনিমেলছ ফৰ শ্বৰ্ট টাইম হি ষ্টেণ্ডছ এণ্ড looks at the animals long and long he feeds the animal none of the above ইয়াৰ শুদ্ধটো হৈছে অপচন বি he stands and looks at the animals long and long এবাৰ আহিছোঁ 19 নম্বৰ প্ৰশ্নলৈ who wrote the poem animals কবিতাটো কোনে লিখিছিল উইলিয়াম ৱৰ্ডছৱৰ্থ ৱাল্ট হুইটমেন ৰবাৰ্ট ফ্ৰছ লেছলি নৰিছ ইয়াত শুদ্ধটো হ'ব অপচন বি ৱাল্ট হুইটমেন নেক্সট কুৱেশ্যনটো আছে দ্য সোল ইনহেবিটেণ্ট ইন দ্য ইমাৰেল চি ইজ এ এন চাৰ্ক মাৰমেইড এমেণ্ডা অক্টোপাছ ইয়াৰ শুদ্ধটো হৈছে অপচন বি মাৰমেইড 21 নম্বৰ প্ৰশ্নত আছে হোৱাট ডাজ লেংগুইড মিন ইন দ্য পোয়েম এমেণ্ডা লেংগুইড শব্দটোৰ অৰ্থ এমেণ্ডা নামৰ কবিতাটোত কি ইয়াত দিছে গ্ৰীণ ৰিলেক্সড ৰেজড লং হেয়াৰ চাৰিটা অপচন আছে ইয়াৰ শুদ্ধটো হৈছে অপচন বি ৰিলেক্সড নেক্সট কুৱেশ্যনটো আছে দ্য নেম অফ দ্য লিটল ব্লেক কিটেন ৱাজ ইংক ব্লিংক মাষ্টাৰ্ড কাষ্টাৰ্ড ইয়াৰ শুদ্ধটো হৈছে অপচন এ ইংক কলা মেকুৰী পোৱালিটোৰ নাম আছিল ইংক নেক্সট কুৱেশ্যনটো আছে হাউ ৱাজ কাষ্টাৰ্ড দ্য ড্ৰেগন ৰিচিভড আফটাৰ হি হেড কিল্ড দ্য পাইৰেট কাষ্টাৰ্ড নামৰ ড্ৰেগনটোৱে দস্যুটোক হত্যা কৰাৰ পাছত তাক কেনেকৈ আকোৱালি লোৱা হৈছিল বা তাক কেনেকৈ গ্ৰহণ কৰা হৈছিল ইয়াৰ উত্তৰটো হৈছে কাষ্টাৰ্ড ৱাজ ৰিচিভড লাইক এ হিৰো আফটাৰ হি হেড কিল্ড দ্য পাইৰেট কাষ্টাৰ্ডে পাইৰেটটোক অৰ্থাৎ দস্যুটোক বধ কৰাৰ পাছত বা হত্যা কৰাৰ পাছত তাক এটা বীৰৰ নিচিনাকৈ গ্ৰহণ কৰা হৈছিল বেলিণ্ডা এম্ব্ৰেছড হিম এণ্ড মাষ্টাৰ্ড লিকড হিম বেলিণ্ডাই তাক সাৱটি লৈছিল আৰু মাষ্টাৰে তাক চেলেকিছিল ইভেন ইংক এণ্ড ব্লিংক মুভড এৰাউণ্ড কাষ্টাৰ্ড ইন হেপিনেছ আনকি ইংক আৰু ব্লিংকেও কাষ্টাৰ্ডৰ চাৰিওফালে আনন্দত জঁপিয়াইছিল আৰু ঘূৰিছিল নেক্সট কুৱেশ্যনটো আছে হোৱাট ইজ দ্য বয় নাও হু হেজ লষ্ট হিজ বল হোৱাট ইজ হি টু ডু I saw it go merrily bouncing down the street and then merrily over. There it is in the water. ইয়াৰ পৰা প্ৰশ্ন ওলাইছে যে what becomes peculiar of the boy who has lost his ball? যিটো ল'ৰাই তাৰ বলটো হেৰুৱাইছিল তাৰ বিশেষত্ব কি আছিল তো ইয়াত আছে যে the peculiarity of the boy who lost his ball is he is realizing about his lost peculiarity এইটোৱে যে বিশেষত্বটো এইটোৱে যে ল'ৰাটোৱে যিটো ল'ৰাই তাৰ বলটো হেৰুৱাইছিল সেই লোকচানৰ কথাটো সি বুজিছে বা উপলব্ধি কৰিছে হোৱাট ডিড দ্য পয়েট সি কবিয়ে কি দেখিছিল কবিয়ে দেখিছিল যে ল'ৰাটোৱে তাৰ নিজৰ সেই যি লোকচান হৈছিল বা যি লছ হৈছিল সেই লছটো উপলব্ধি কৰিছিল ইটো আছে হোৱেৰ ডিড দ্য বল লেণ্ড ফাইনেলি বলটো অৱশেষত ক'ত পৰিছিলগৈ ইয়াৰ উত্তৰটো হৈছে দ্য বল ফাইনেলি লেণ্ড ইন দ্য ৱাটাৰ এবাৰ আহিছোঁ ছেকশ্যন চি লৈ হাউ ডিড মেক্স গেট ইন এক মাৰ্ক দিয়া আছে তো এইটো হ'ব মেক্স গট ইন দ্য ৰুম উইথ এ পাছ কি অৰ এ মাষ্টাৰ কি মেক্স কেনেকৈ কোঠাত প্ৰৱেশ কৰিছিল মেক্সে এটা ডুপ্লিকেট চাবি নকল চাবি বা এটা মাষ্টাৰ কিৰ সহায়ত কোঠাত প্ৰৱেশ কৰিছিল নাইবা ইয়াত দিয়া আছে হু ৰোড দ্য ষ্টৰী এ কুৱেশ্যন অফ ট্ৰাষ্ট এ কুৱেশ্যন অফ ট্ৰাষ্ট নামৰ কাহিনীটো কোনে লিখিছিল তো ইয়াৰ উত্তৰটো হৈছে ভিক্টৰ কেনিং ৰোড দ্য ষ্টৰী এ কুৱেশ্যন অফ ট্ৰাষ্ট ভিক্টৰ কেনিঙে এ কুৱেশ্যন অফ ট্ৰাষ্ট নামৰ কাহিনীটো লিখিছিল 26 নম্বৰত আছে হু ৰোড দ্য ষ্টৰী দ্য মিডনাইট ভিজিটৰ কাহিনীটো কোনে লিখিছিল ইয়াৰ উত্তৰটো হৈছে ৰবাৰ্ট আৰ্থৰ ৰোড দ্য ষ্টৰী দ্য মিডনাইট ভিজিটৰ ৰবাৰ্ট আৰ্থৰে মিডনাইট ভিজিটৰ নামৰ ষ্টৰীটো বা কাহিনীটো লিখিছিল নাইবা আমি এইটো লিখিব পাৰোঁ হৰেছ ডেনবি ৱাজ ডেছ ইয়েৰ অল্ড এইটো হ'ব 50 ইয়াত চাৰিটা অপশ্যন দিয়া আছে 40 45 50 55 ইয়াৰ শুদ্ধটো হৈছে 50 নেক্সট কুৱেশ্যনটো আছে দ্য ষ্টৰী দ্য মিডনাইট ভিজিটৰ ৱাজ ছেট ইন এ ডেছ ইয়াত দিছে যে জাৰ্মান হোটেল ব্ৰিটিছ হোটেল ফ্ৰেঞ্চ হোটেল তো ইয়াৰ শুদ্ধটো হৈছে ফ্ৰেঞ্চ হোটেল আৰু নেক্সটটো আছে হোৱাট ডাজ হৰেছ ডু ইন দ্য জেইল হৰেছে জেলত কি কৰিছিল ৰোট এ বুক জেইল ক্লিনাৰ এছিষ্টেণ্ট লাইব্ৰেৰিয়ান নন অফ দিছ তেওঁ আছিল এছিষ্টেণ্ট লাইব্ৰেৰিয়ান হৰেছ ডেনবি জেলৰ এজন এছিষ্টেণ্ট বা সহায়ক পুথিভঁৰালী আছিল নেক্সট কুৱেশ্যনটো আছে হু ৱাজ ফলাৰ গিভ এ ডেছক্ৰিপশ্যন অফ হিজ মিটিং উইথ অচেবল এইটো অলপ দীঘলীয়া প্ৰশ্নটো দীঘলীয়া হয় গতিকে মই এইটো তোমালোকক কৈ নাযাওঁ জাষ্ট মই স্ক্ৰল কৰিছোঁ তোমালোকে চাই ল'বা নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় নহ'লে তোমালোকে চিন্তা কৰিব নালাগে ইয়াৰ PDF থাকি যাব PDF মই ডেছক্ৰিপশ্যনত লিংক দি দিম তোমালোকে তাত গৈও ডাউনলোড কৰি ল'ব পাৰিবা
জাষ্ট মই অলপ স্ক্ৰল কৰি দিছোঁ তোমালোকে চাই যাব পাৰা তাৰ বিনিময়ত আৰু এটা প্ৰশ্ন আছে তাৰ বাহিৰেও যে এইটো দিছে হাউ ডিড দ্য য়াং লেডি ট্ৰিক হৰেছ ডেনবি সেই গাভৰু মহিলাগৰাকীয়ে হৰেছ ডেনবিক কেনেকৈ কৌশল কৰিছিল বা ঠগিছিল এই কথাটো আহিব পাৰে তো তোমালোকে এইটো চাবা তোমালোকে ডাউনলোড কৰি লৈ লিখি ল'ব পাৰিবা নেক্সট দিছে 29ত হাউ ডিড গ্ৰিফিনছ বডি বিকাম ইনভিজিবল গ্ৰিফিনৰ শৰীৰটো কেনেকৈ অদৃশ্য হৈছিল এইটো এক মাৰ্ক আছে গতিকে মই কৈ দিছোঁ এইটো বাই দ্য ইনটেক অফ ৰেয়াৰ ড্ৰাগছ তেওঁ এটা অতি দুৰ্লভ ঔষধ ড্ৰাগছ বুলি ক'লে ঔষধ বুজায় এটা দুৰ্লভ ঔষধ সেৱন কৰাৰ ফলত তেওঁ শৰীৰটো অদৃশ্য হৈছিল নাইবা ইয়াত আৰু এটা দিছে যে আই হেড টু গ' টু ডাৰ্টি এণ্ড শ্বেডোই কৰ্নাৰ্ছ অফ দ্য চিটি টু চিক আউট মাই ভিক্টিমছ চাম অফ ইট লাৰ্জাৰ এণ্ড মোৰ ছেল্ফ কনফিডেণ্ট ওৱান্স ইভেন বিট মি আপ নেম দ্য চেপ্টাৰ ফ্ৰম হুৱেৰ দ্য এবভ লাইন হেজ বিন টেকেন এই ওপৰত যিকেইটা বাক্য দিয়া আছে এই বাক্যকেইটা কোনটো পাঠৰ পৰা লোৱা হৈছে সেই পাঠটোৰ নাম ক'ব লাগে সেই পাঠটো হৈছে দ্য হেক ড্ৰাইভাৰ বাই চিনক্লেয়াৰ লিউইছ নেক্সটটো আছে গ্ৰিফিন কেম টু দ্য ভিলেজ অফ ডেছ লেচেষ্টাৰ ইপিং ডৰচেষ্টাৰ ব্লুপিং ইয়াৰ শুদ্ধটো হৈছে ইপিং গ্ৰিফিনে ইপিং নামৰ গাঁওখনলৈ আহিছিল ইয়াৰ বাহিৰে আৰু এটা আছে মানে নাইবা হোৱাট জব ডিড দ্য নেৰেটৰ গেট আফটাৰ গ্ৰেজুৱেশ্যনৰ পাছত পাঠকে কি চাকৰি পাইছিল তো এইটো হ'ব আফটাৰ ডুইং হিজ গ্ৰেজুৱেশ্যন দ্য নেৰেটৰ গট দ্য জব অফ এ জুনিয়ৰ এছিষ্টেণ্ট ক্লাৰ্ক ইন এ ল ফাৰ্ম নেক্সট কুৱেশ্যনটো আছে হু ফাউণ্ড গ্ৰিফিন এক্সেণ্ট্ৰিক ইয়াত আছে দ্য টু বয়জ মিছেছ হল জেফাৰ্ছ ইয়াৰ শুদ্ধটো ৰৈছে মিছেছ জেফাৰ্ছ এইটো আছে হোৱাই ইজ দ্য লয়াৰ চেণ্ট টু নিউ মিলিয়ন উকিলজনক নিউ মিলিয়নলৈ কিয় পঠোৱা হৈছিল দ্য লয়াৰ ইজ চেণ্ট টু নিউ মিলিয়ন টু চাৰ্ভ চামন্স অন এ পাৰ্চন নেমড অলিভাৰ লুটকিন্স নামৰ এজন মানুহক চমন জাৰি কৰিবলৈ উকিলজনক নিউ মিলিয়নলৈ পঠোৱা হৈছিল এইবাৰ আহিছে 32 নম্বৰত হোৱাই ডিড গ্ৰিফিন বিকাম এ হোমলেছ ৱাণ্ডাৰাৰ হোৱাই ডিড হি শ্লিপ ইন টু দ্য বিগ লণ্ডন ষ্ট'ৰ এণ্ড হোৱাট ডিড হি ডু দেয়াৰ গ্ৰিফিন কিয় ঘৰ বাৰী নোহোৱা এজন ঘূৰি ফুৰা মানুহ হৈ পৰিছিল তেওঁ লণ্ডনৰ এটা ডাঙৰ ষ্ট'ৰত বা গুদামত কিয় প্ৰৱেশ কৰিছিল আৰু তাত তেওঁ কি কৰিছিল এইটো মই স্ক্ৰল কৰি দিছোঁ যিহেতু দীঘলীয়া আছে গতিকে মই স্ক্ৰল কৰি দিছোঁ তোমালোকে চাই লোৱা তাৰ পাছত আৰু এটা দিছে তাৰ নাইবা তোমালোকে এইটো লিখিব পাৰা যে ডিড দ্য লয়াৰ এণ্ড দ্য হেক ড্ৰাইভাৰ ফাইণ্ড লুটকিন্স এট গুষ্টাফ বাৰ্বাৰ শ্বপ হোৱাট ডিড গুষ্টাফ চে এবাউট লুটকিন্স ডিড লুটকিন্স মাদাৰ এলাউ দ্য লয়াৰ টু চাৰ্চ হাৰ হাউচ টু ফাইণ্ড লুটকিন্স গতিকে তোমালোকে এনচাৰটো চালে ইয়াৰ উত্তৰটো গম পাই যাবা নেক্সটটো আছে ছেকশ্যন ডিড ফিল ইন দ্য ব্লেংকছ উইথ দ্য ৰাইট ডিটাৰমিনাৰ্ছ শুদ্ধ ডিটাৰমিনাৰ ব্যৱহাৰ কৰিব লাগে ৰাজু বট ডেছ আমব্ৰেলা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাজু ব্ৰট এন আমব্ৰেলা এইটো আছে ডেছ প্ৰপাৰ্টি ৱেৰ ডেষ্ট্ৰইড ইন দ্য ফায়াৰ এইটো হ'ব মাছ প্ৰপাৰ্টি ৱেৰ ডেষ্ট্ৰইড ইন দ্য ফায়াৰ এইটো আছে দেয়াৰ আৰ অনলি ডেছ বয়জ ইন দ্য ক্লাছ এইটো হ'ব এ ফিউ যিহেতু অনলি আছে গতিকে অনলি থাকিলে সদায় এ ফিউ ব্যৱহাৰ কৰিব লাগে আমি যদি কাউণ্টেবল নাউন হয় নেক্সট আছে চি ডাজ নট এক্সপেক্ট ডেছ হেল্প ফ্ৰম দেম ইয়াত হ'ব এনি চি ডাজ নট এক্সপেক্ট এনি হেল্প ফ্ৰম দেম নেগেটিভ বাক্য হ'লে আমি সদায় এনি ব্যৱহাৰ কৰিব লাগে নেক্সট আছে ফিল ইন দ্য ব্লেংকছ উইথ সুইটেবল prepositions from the choices given in the brackets I met an old friend dash my way to office ইয়াৰ শুদ্ধটো হ'ব I met an old friend on my way to office next আছে Raju's neighbor is এইটো blind dash one eye আছে এইটো হ'ব off Raju's neighbor is blind of one eye this rule is not applicable dash your case ইয়াত হ'ব to this rule is not applicable to your case The boys were leaning dash the wall when it collapsed. It will against. The boys were leaning against the wall when it collapsed. Ever question number 35 it says change the voice of the following. Yat 1 plus 1 ke 2 ase. Yat duta likhibo lage. She had cooked some dishes. Yat চাৰিটা অপচন দিয়া আছে মই ডাইৰেক্ট শুদ্ধতে কৈ দিছোঁ some dishes had been cooked by her. Next question to আছে Ricky likes toys. ইয়াৰ শুদ্ধটো হ'ব toys are liked by Ricky. It was change the form of the narration. The dealer said either make your purchase or walk out of my shop. So yar শুদ্ধটো হ'ব the dealer told the customer that he should either make his purchase or walk out of his shop. Next to আছে I said to Vicky, do you know how to dance? এইটো হ'ব I asked Vicky if he knew how to dance. এবাৰ question number 37 লৈ আহিছোঁ Put the correct tense forms of the verbs given in the brackets. I cannot come out to play at once as I
do my homework now. Eto hobo present continuous tense. I cannot come out to play at once as I am doing my homework now. Next question is I shall telephone her when he come back. Eto hobo I shall telephone her when he comes back. Next is combine the following pairs of sentence. Any to jikun duta koribo lage ya dutai dia ase. He works very hard. He wants to stand first in the class. He works very hard to stand first in the class. Next was she found Mr. Goswami. He was taking snaps with his camera. Yat uttortu hobo she found Mr. Goswami taking snaps with his camera. Ebar 39 question laisu. Choose the correct alternative from the choices given in the brackets. Anyone? I cannot dash my decision. Eto hobo alter ALTER hobo. Eto yat printing mistake hoy ase ALTAR nohoy ALTER hobo alter mane change kora aru ALTAR alter ortho hoise bedi আমি সাধাৰণতে দেৱী বা কোনো মূৰ্তি ৰাখিবলৈ যি ওখ ঠাই ব্যৱহাৰ কৰোঁ আমি সৰস্বতী পূজাত সাধাৰণতে সৰস্বতী দেৱীক এটা বেদিত বহুৱাও সেই বেদিটো কোৱা হয় altar ALTAR সো এটো ভুল হৈ আছে তোমালোকে শুদ্ধ কৰি ল'বা ALTER হয় ইয়াৰ শুদ্ধটো আৰু নেক্সট আছে dash punishment is now banned in many schools এটো হ'ব corporal CORPORAL next question to আছে make sentence to show the use of the any two of the following phrases ইয়াত চাৰিটা ফ্ৰেজ দিয়া আছে চাৰিটা ফ্ৰেজৰ যিকোনো দুটাৰ বাক্য সাজিব লাগে bolt from the blue pass away hanker after for good এইকেইটা গতে দিয়া আছে তোমালোকে চাই ললে হল মই জাস্ট স্ক্ৰল কৰি দিছো নেক্সট আছে correct the errors in the following any two কৰিব লাগে যিকোনো দুটাৰ ভুল শুদ্ধ কৰিব লাগে ৰাজু do not like vegetable এটো হ'ব ৰাজু does not like vegetable এটো আছে can you say how many pens are there in the box can you say how many tell hobo can you tell how many pens are there in the box next was ram goes to school every day by bus ram goes to school every day by bus next was please reply my letter please reply to my letter আৰু এটো আছে my ambition is to become engineer ইয়াৰ শুদ্ধটো হৈছে my ambition is to become an engineer you should not do such mistakes এটো হ'ব you should not make such mistakes এবাৰ আইছো সেকশন ই লৈ translate the following sentences into english any three ভদ্ৰলোকজনে ভিখাৰীটোক এখন এটকীয়া নোট দিলে the gentleman gave the beggar a 1 rupee note দুই নম্বৰটো আছে এনে কোনো মাতৃ নাই যি নিজৰ সন্তানক ভাল নাপায় there is no mother who does not love her child এনেকে হ'ব বা এনেকে লিখিব পাৰা there is no mother but loves her child এটো শুদ্ধ লৰা ছোৱালী বিলাকে পাৰ্কত খেলি আছে the children are playing in the park আমাৰ দেউতাই মাহে এবাৰ কৈ চুলি কটায় my father gets his hair cut once a month কোনোবাই মৃত্যুৰ হাত হাৰিব পাৰেনে can anyone escape that বা is there anyone who can escape that আৰু next আছে মহিলা গৰাকীয়ে মানুহজনক সুধিছিল আপোনাৰ ঘড়ীত এতিয়া কিমান বাজিছে ইয়াৰ উত্তৰটো হৈছে the lady said to the man what is the time now by your watch বা সাবস্টেন্স ৰাইটিং আছে এটো সাধাৰণতে ইংলিশ মিডিয়াম ষ্টুডেন্টৰ কাৰণে হয় সাবস্টেন্স মানে ইয়াৰ যেটো মূল ভাব হে মূল ভাব লিখিবলৈ এটা প্যাসেজ দিয়া আছে প্যাসেজটোৰ পৰা আমি মূল ভাব লিখিব লাগে এটো মই স্ক্ৰল কৰি দিছো ইয়াৰ পাছত আছে answer A or B A বা B যিকোনো এটা উত্তৰ দিলে হৈ গল ইয়াত 5 মাৰ্ক কৈ আছে write an essay on any one of the following topics in about 150 words the advantages and disadvantages of online classes biodiversity student life ইয়াৰ ওপৰত যিকোনো এখন তোমালোকে essay লিখিব লাগে তোমালোকে essay কিখন ইয়াৰ পৰা কপি কৰি ল'ব পাৰা তোমালোকে ইয়াৰ পৰা PDF ডাউনলোড কৰি লিখি ল'ব পাৰা হয়তো এবাৰ পৰীক্ষাত আহি যাব পাৰে মই জাস্ট স্ক্ৰল কৰি দিছো তোমালোকে PDF ৰ পৰা চাই ল'বা তা নেক্সট কোৱেশ্চনটোলৈ যাও নেক্সট কোৱেশ্চনটোত আছে develop the following outlines into a story ইয়াত কেটামান আউটলাইন দিয়া আছে কেটামান হিন্টস দিয়া আছে এই হিন্টসটোৰ পৰা এটা কাহিনী যুগুত কৰিব এটা কাহিনী প্ৰস্তুত কৰিব লাগে
নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ ৰাইট এ লেটাৰ টু ইয়ৰ মাদাৰ টেলিং হাৰ এবাউট ইয়ৰ ষ্টাডিজ এইবাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে তো এইবাৰ এনেকৈ ধৰণৰ যদি লেটাৰ আহিব পাৰে তোমালোকে লিখিব পাৰা ইয়াত 3 মাৰ্ক আছে এখন লেটাৰত তো এখনো তোমালোকে চাব পাৰা তাৰপিছত আছে প্ৰিপেয়াৰ এ নিউজ এ লেটাৰ বা নিউজ ৰিপৰ্ট যিকোনো এটা কৰিলে হৈ গ'ল সেইকাৰণে অৰ দিয়া আছে প্ৰিপেয়াৰ এ নিউজ ৰিপৰ্ট ফৰ ইয়ৰ লোকেল ডেইলি ইউজিং দ্য ইনফৰমেশ্যন গিভেন বিল তলত দিয়া যি তথ্য আছে সেই তথ্য লৈ এখন দৈনিক বাতৰি কাকতলৈ ইংলিছ নিউজ পেপাৰলৈ এটা বাতৰি লিখিব লাগে নেক্সট কুৱেশ্যনটো আছে ৰিড দ্য ফলোয়িং পেছেজ কেয়াৰফুলি এণ্ড এনচাৰ দ্য কুৱেশ্যনছ ডেট ফলোজ তো এই পেছেজটো পঢ়ি ইয়াত যিখিনি প্ৰশ্ন আছে সেই প্ৰশ্নৰ আমি উত্তৰ দিব লাগে তো মোৰ ছাত্ৰ ছাত্ৰীসকল মই জাষ্ট এইটো এনেকৈ স্ক্ৰল কৰি দিছোঁ তোমালোকে চাই লোৱা আৰু যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা এটা লাইক কৰিবা ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰি দিবা আৰু চেনেলটোলৈ যদি প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে ভৱিষ্যতে মই আপলোড কৰা ভিডিঅ'সমূহ তোমালোকে নিৰ্দিষ্ট সময়ত অকণো মিছ নকৰাকৈ পাই থাকা ধন্যবাদ